বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিসাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছো বন্ধুসকল আমাক প্ৰায় এষ্ট্ৰলজাৰবিলাকক সুধি থাকে যে মানুহবিলাকে যেতিয়া চাব আহে কোনো জাতক বা জাতিকা তেওঁৰ জীৱনৰ আটাইতকৈ সুখৰ সময় কোনখিনি হ'ব তেওঁৰ জীৱনৰ সুখ কেতিয়া আহিব তেওঁৰ জীৱনৰ কোনখিনি সময় তেওঁ জীৱনৰ সুখবিলাক অপটিমাম ভাৱে পাব ম্যাক্সিমাম পাব সেই বস্তুটো প্ৰায় সোধা যায় সেইটো কাৰণে আজি জীৱনত কিমান সুখ হ'ব কোনটো ডিউৰেশ্যনত সুখ হ'ব তাৰ ওপৰত আজি আমি আলোচনা কৰিম কিন্তু তাৰ আগতে বন্ধুসকল আমি মোৰ শৃংখলা আগৰৰ আগতে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় তাৰ আগতে আৰু এটা সৰু ইনফৰমেশ্যন এটা দিব বিচাৰোঁ যে বন্ধুসকল আমি আৰ্য সত্য ফাউণ্ডেশ্যনৰ পৰা এখন এষ্ট্ৰলজি স্কুল এখনৰ ওপৰত আমি আলোচনা কৰি আছোঁ আৰু সেই স্কুলখন আমি জানুৱাৰীৰ পৰা ষ্টাৰ্ট কৰিম যদি আপোনালোকে ইচ্ছুক হয় তেনেহ'লে আহক আমি সকলোৱে একেলগে মিলি এষ্ট্ৰলজি শিকোঁ বা এষ্ট্ৰলজি শিকাওঁ যাতে সমাজৰ ভাল হয় নিজৰ ভাল হয় আন সকলোৰে ভাল হয় সেইকাৰণে আপোনালোকে স্কুলখনলৈ আহক এডমিশ্যন লওক এষ্ট্ৰলজি কি হয় বুজি পাব তাৰ ফলত 10 জনক ভাল কৰিব পাৰিব আহক তেনেহ'লে আজি আমি জীৱনৰ কোনটো সময়ত আটাইতকৈ বেছি ভাল ৰিজাল্ট পাম আটাইতকৈ বেছি সুখত যাব তাৰ ওপৰত আলোচনা কৰিব চাওক যি নহওক কিয় জন্ম লগ্নটোৱে হ'ল চবতকৈ ইম্পৰ্টেণ্ট আৰু জন্ম লগ্নৰ পৰাই সকলোবোৰ বিচাৰ কৰা দৰকাৰ সুখ দুখ জ্যোতি আদি সকলোবোৰ আমি জন্ম লগ্নৰ পৰাই বিচাৰ কৰোঁ জন্ম লগ্নৰ পৰা মনত ৰাখিব লগ্নৰ পৰা পঞ্চম ভাৱলৈকে প্ৰথমতে চাব জন্মৰ পৰা পঞ্চম ভাৱলৈকে যদি তাত গোটেই এটা ভাৱত যদি শুভ গ্ৰহ যদি থাকে তেনেহ'লে তেনে জাতক বা জাতিকা জন্মৰ পৰাই সুখী হয় জন্ম পোৱাৰ পৰাই তেওঁলোক সুখী হয় সকলো ধৰণৰ সুখ ভোগ কৰে পঢ়া পাতিটো ভাল হয় সব ফালৰ পৰা তেওঁলোকে আত্মসন্তুষ্টি পায় আৰু যিসকল জাতক বা জাতিকাৰ মনত ৰাখিব যে পঞ্চমৰ পৰা নৱম স্থানলৈকে যদি শুভ গ্ৰহ থাকে তেনেহ'লে তেনে জাতক বা জাতিকাই মধ্যম ভাগত যেতিয়া জাতক বা জাতিকাৰ মধ্যম আয়ুস হ'ব আৰু সেইকেইটা পঞ্চমৰ পৰা নৱম ভাৱলৈকে যদি কণ্টিনিউ শুভ গ্ৰহত যদি থাকে তেনেহ'লে তেনে জাতক বা জাতিকাৰ মধ্যম ভাগত খুব ভাল ৰিজাল্ট পাব আল্টিমেট ৰিজাল্ট পাব আৰু তেওঁ জীৱনৰ সুখ উঠাবলৈ সক্ষম হ'ব আৰু মনত ৰাখিব যে নৱমৰ পৰা দ্বাদশ ভাৱলৈকে যদি শুভ গ্ৰহ যদি থাকে তেনে জাতক বা জাতিকাৰ বৃদ্ধ বয়সত সৰ্বপ্ৰকাৰৰ সুখ পায় মনত ৰাখিব নৱমৰ পৰা দ্বাদশ ভাৱলৈ প্ৰত্যেকতে যদি শুভ গ্ৰহ থাকে তেনেহ'লে সৰ্বপ্ৰকাৰৰ সুখ পাব আৰু জীৱনটো তেওঁ শান্তিত পাৰ কৰিবলৈ পাৰিব এই নিয়মবোৰ ঠিক আছে এই নিয়মবোৰ আমি কেতিয়া কেনেকৈ লগাব লাগে চাওক যিটো সময়ত লগ্নৰ পৰা পঞ্চম ভাৱ পঞ্চমৰ পৰা নৱম ভাৱ নৱমৰ পৰা দশম ভাৱ এইবোৰ নিয়ম যেতিয়া আমি চাম কেতিয়া ফলিত হ'ব যেতিয়া কোনো গ্ৰহ সেই ৰাশিটোত তুংগী হ'ব বা মুদিত অৱস্থাত যদি থাকিব বা শুভ গ্ৰহৰ সৈতে যদি একেলগে থাকিব আৰু সেইটো বয়সতে জাতকে সেই মহা সুখ পাব কিন্তু তাৰ আগতে দশা অন্তৰ্দশা চাব লাগিব দশা অন্তৰ্দশাৰ নিয়মবিলাক খুব ভালকৈ ফলিত কৰিব লাগিব যে দশা অন্তৰ্দশা ভাল চলিব নে নাই এই আৰু গ্ৰহৰ বলাবল আছে নাই সেইটো হিচাপত জাতকে ৰিজাল্ট তেনে হিচাপত পাব আৰু কিছু কথা আৰু জানা আমি দৰকাৰ যে যিটো সময়ত সেই গ্ৰহ তুংগী হ'ব বা স্বৰাশিত থাকিব বা মুদিত অৱস্থাত থাকিব বা যদি শুভ গ্ৰহ যদি থাকে তেনেহ'লে তেনে জাতকৰ তেজবল বৃদ্ধি হ'ব চৰকাৰৰ পৰা সন্মান পাব আৰু মনৰ ইচ্ছাবোৰ ফুলফিল কৰিবলৈ তেনে জাতকে সক্ষম হয় আৰু সেই পাৰ্টিকুলাৰ ডিউৰেশ্যনত আৰু যদি ইন কেছ এই শুভ গ্ৰহৰ সলনি যদি পাপী গ্ৰহ থাকে যদি পাপ দৃষ্টি যদি থাকে এই ভাৱবোৰত বা গ্ৰহ যদি অষ্ট অৱস্থাত যদি থাকে
মাৰক গ্ৰহ যদি থাকে তেনেহ'লে সেই বয়সত কি হ'ব জাতকৰ ৰোগ হ'ব ঠিক আছে তেওঁৰ ধন হানি হ'ব পৰিয়ালৰ হানি হ'ব হানি হোৱাৰ সম্ভাৱনা বহুত বেছি থাকে তেওঁৰ ডিমোশন হয় ঠিক আছে আৰু এনিমিৰ দ্বাৰা শত্ৰুৰ দ্বাৰা আক্ৰান্ত হয় শত্ৰুৱে তেওঁক যথেষ্টখিনি কষ্ট দিয়ে চাওক আজি আমি গম পালোঁ যে আমি কেনেকৈ গম পাম যে সেই সময়খিনিত আমি খুব মেক্সিমাম সুখ পামনে আমাৰ কষ্ট আহিব এই শুভ গ্ৰহবিলাকক কাউণ্টিং কৰিব আৰু এই পাপী গ্ৰহবিলাককো চাব যদি নৱম লগ্নৰ পৰা পঞ্চমলৈকে শুভ গ্ৰহ থাকে ভাল ৰিজাল্ট জন্মৰ পৰাই পাব পঞ্চমৰ পৰা যদি নৱম ঘৰত যদি শুভ গ্ৰহ থাকে তেনেহ'লে মধ্যম বয়সত পাব আৰু নৱমৰ পৰা যদি 12 নম্বৰ ভাৱত যদি শুভ গ্ৰহ থাকে তেনে বৃদ্ধ বয়সত জাতকে সুখ পাব আৰু পাপী গ্ৰহবিলাককো চাই ল'ব এটা সামান্য আলোচনা আছিল আৰু এইবিলাক যে এক্সট্ৰিম হয় তেনেকুৱা নহয় আৰু গ্ৰহৰ বলাবলৰ ওপৰতো কথা আহিব গ্ৰহৰ বলাবলৰ ওপৰত আমি অলৰেডি কথা পাতিছোঁ আমি অলৰেডি ভিডিঅ' বনাই থৈছোঁ যদি কিবা প্ৰব্লেম হয় তাত চাই ল'ব আৰু যদি আপোনালোকে কুস্তিখন নিজৰ কুস্তি এনালাইচিছ কৰে যদি তাত কিবা ডিফেক্ট পায় তেনেহ'লে কমেণ্ট বক্সত লিখি দিব আমি সেই কুস্তিখনৰ ওপৰত পাৰ্টিকুলাৰলি আলোচনা কৰিম মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ